থ্ৰেডিং কৰিবলৈ বহুতেই ইজি হয়। এইটো মই মিশ'ৰ পৰা লৈছিলোঁ, বোকা হৈ যায়, একেবাৰে ইজি হয়। আপোনালোকে দেখিব পাৰিছে মোৰ থ্ৰেডিংখিনি। আমাৰ ৰান্ধনি এইগৰাকী যেতিয়াৰ পৰা ঘৰলৈ আহিছে, ৰান্ধনি এইগৰাকী আৰু এইগৰাকী দুই এইগৰাকী চাৰ্জ কৰা মোবাইলত, এয়া মা হাই। এভৰিৱান গুড মৰ্ণিং, মই পাহি মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে, হাঁহি আছে আৰু লাইফটো পূৰা এনজয় কৰি আছে, আৰু ময়ো কৰিছোঁ বাৰু। আজি ৰাতিপুৱাৰ পৰা ব্লগ এটাকে ষ্টাৰ্ট কৰিছোঁ, যিহেতু আজি মনটো বহুতেই ভাল লাগি আছে, কাৰণ মই আজি নামঘৰত শৰাই দিম ভাদ মাহৰ, ভাদ মাহ যিহেতু সেইটো কাৰণে নামঘৰত শৰাই দিম, আৰু শাহুমা আৰু মা দুইগৰাকীয়ে আছে, আৰু সেইটো চান্সতে দি ল'ম, কাৰণ তাহাঁতকো মই লৈ যাব পাৰিম ন নামঘৰত, মানে আমাৰ কাষৰ ৰুমৰ কাষৰ নামঘৰত লৈ যাব পাৰিম। তাহাঁতক দুগৰাকীক ৰখাই থৈছোঁ, কৈছোঁ আপোনালোকে আৰু দুদিন থাকি দিয়ক, মই নামঘৰত শৰাই দি লওঁ, তাৰপাছত যাব আপোনালোকে বুলি কৈছোঁ, কাৰণ তাহাঁতিওতো নামঘৰ যাব লাগে ন, সেইটো কাৰণে বেছি দিন ৰখাই থ'বও নোৱাৰোঁ। সেইটো কাৰণে মই আজি মা আৰু শাহুমাৰ লগত ভাবিছোঁ শৰাইখন দিয়ে দিওঁ বুলি নামঘৰত, কিন্তু সেইটো কাৰণে বহুতেই ভাল লাগি আছে মনটো। আৰু হাজবেণ্ড ডিউটিলৈ গ'ল, বেছি দেৰি হোৱা নাই যোৱা, তাকে আজি ভিডিঅ'টো কি কি দেখুৱাব পাৰোঁ নাজানো, কিন্তু চেষ্টা কৰিম এটা ধুনীয়া ভিডিঅ' দিবলৈ আপোনালোকক, আৰু আপোনালোকে চাই থাকিব স্কিপ নকৰাকৈ, আৰু শেষত জনাবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। তেনেহ'লে কি কয়, দিনৰ দিনটো আৰম্ভ কৰি দিওঁনে? আৰু মই ব্ৰেকফাষ্ট কিন্তু কৰিলোঁ হা, মানে হাজবেণ্ড গ'ল আৰু মই ব্ৰেকফাষ্টো কৰিলোঁ, আৰু এতিয়া বাজিছে 11:30, তো তেনেহ'লে ব্লগ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। আৰু এতিয়া আপোনালোকক মই বস্তু এটা দেখুৱাম, মানে মই এটা বস্তু অনলাইনৰ পৰা লৈছিলোঁ, এইটো কি হয় জানেনে, থ্ৰেডিং কৰা মেচিন হয়, ইমান ভাল নহয়, লকডাউনত এইটো মেচিন ইমানে বহুতে ল'লে, কাৰণ যিহেতু পাৰ্লাৰ যাব নোৱাৰে ন বহুতে, এতিয়াতো পাৰ্লাৰবোৰ খুলিছে বাৰু, কিন্তু মাজতে ইমানে পাৰ্লাৰ যাবলৈ অসুবিধা হৈছিলে, সেইটো কাৰণে অনলাইনত এনেকুৱা এটা মেচিন ইমানে চেল হ'ল ন, ময়ো ভাবিলোঁ লৈ লওঁ বুলি, বহুত ভাল হয় চাওকচোন, আৰু থ্ৰেডিং কৰিবলৈ বহুতেই ইজি হয়। এইটো মই মিশ'ৰ পৰা লৈছিলোঁ, বহুত ভাল হয়, মই বহুতেই ভাল পালোঁ এইটো ইউজ কৰি, এয়া চাওকচোন, দেখিছে ইমান ধুনীয়াকৈ থ্ৰেডিং হৈ যায় নহয়, শ্বেপটো আপোনালোকে নিজে মিলাই ল'লে হয়, কিন্তু ডাইৰেক্ট এনেকৈ লং ৰাউণ্ডকৈ এনেকৈ লগাই দিলে ধুনীয়াকৈ থ্ৰেডিংখিনি চফা হৈ যায়। আৰু এইটো কেনেকৈ কৰে মই দেখুৱাইছোঁ ৰ'ব আপোনালোকক, এয়া দেখিছে, এনেকৈ কৰি দিলে ওপৰত অকণমান ঠেলি দিলেই ষ্টাৰ্ট হৈ যায়, আকৌ এনেকৈ তলত পৰিলে বন্ধ হৈ যায়, আৰু ইয়াৰ লগত বেটেৰীও দিছে, ত' বহুত ভাল হয়, মানে বহুত ইউজফুল হয়, বিশেষকৈ পাৰ্লাৰ যোৱা যদিহে আপোনালোকে বোলে কোনো প্লেন নোহোৱাকৈ ক'ৰবাত যাব লগা পৰিলে, বা পাৰ্টি হওক বা যিকোনো অকেজনত আপোনালোকে যাব লগা পৰিলে, এতিয়া পাৰ্লাৰ গৈতো সময় নষ্ট কৰিব নোৱাৰোঁ ন, এনেকুৱা এটা থ্ৰেডিং মেচিন থাকিলে ইমানেই ইউজফুল, আৰু ভাল নহয় কি ক'ম আপোনালোকক, মই ইউজ কৰি বহুত ভাল পাইছোঁ, ছ' আপোনালোকৰ লগত সেইটো কাৰণে শ্বেয়াৰ কৰিছোঁ, বহুত চাফা হৈ যায়, একেবাৰে ইজি হয়, আপোনালোকে দেখিব পাৰিছে মোৰ থ্ৰেডিংখিনি পাতল পাতলকৈ ওলাইছে, এনেদৰে চাৰ্কুলাৰ মোচনত বহুত চাফা হৈ যায়, দেখিছে কি ধুনীয়াকৈ চাফা হৈ গ'ল, আৰু ভালকৈ কৰিব লাগিব বাৰু, কিন্তু বহুত ইউজফুল হয়, আপোনালোকে ল'ব পাৰে এনেকুৱা এটা থ্ৰেডিং মেচিন, বহুত ইম্পৰ্টেণ্ট হয়, বিশেষকৈ মোৰ ক্ষেত্ৰততো বহুতেই ইউজফুল হৈছে এই প্ৰডাক্টটো, আপোনালোকক এইটো দেখুৱাইছোঁ এইটো কাৰণে যে মই এতিয়া লৰালৰিকৈ গা ধুবলৈ যাওঁ, আৰু শাহুমা আৰু মাক দুইগৰাকীকে থ্ৰেডিং কৰি দিব লাগে বুলি, এই মেচিনটো দেখাৰ পাছত তাহাঁতৰ দুইগৰাকীয়ে কয় যে থ্ৰেডিং কৰি দিবা দেই, মোক মা শাহুমাও কৈছে মাও কৈছে, সেইটো কাৰণে মই এতিয়া লৰালৰিকৈ গাটো ধুই লওঁ, তাৰপাছত কিবা এটা খাই লওঁ, মানে চাহ এটা খাই লওঁ, তাৰপাছত শাহুমাক আৰু মাক মই থ্ৰেডিং কৰি দিম, আপোনালোকে চাই থাকিব মোৰ ব্লগটো শেষৰলৈকে।
আৰু এয়া মই প্ৰথমতে শাহুমাক থ্ৰেডিংখিনি কৰি লৈছোঁ আৰু বহুত দিনৰ পাছত কৰিছে তাহাঁতি লকডাউনৰ আগতেই কৰা আৰু এতিয়া মই কৰি দিছোঁ হৈ গৈছে বাৰু এতিয়া লাহেকৈ ধুনীয়াই লাগিছে বাৰু আৰু ছেকেণ্ড মই কৰি দিম মাক মায়েও বহুত দিন কৰা নাই লকডাউনৰ আগতেই কৰা মায়ে তো সেইটো কাৰণে মই কৰি দিছোঁ আৰু দুইগৰাকীকে ধুনীয়া কৰি দিছোঁ আৰু তো এয়া কমপ্লিট হৈ গৈছে আৰু আৰু হৌৱা মোৰ হাজবেণ্ড আহি পালে তেওঁ লাঞ্চ টাইম ব্ৰেক হৈ এইটো টাইমটোত তেওঁ 10 মিনিটৰ কাৰণে আহিছে যিহেতু মই নামঘৰত শৰাই দিম ন সেইটো কাৰণে মিঠাই আনিব কৈছিলোঁ শৰাই দিম যে সেইটো কাৰণে তেওঁ লৈ আহিছে আৰু এয়া মোৰ ফুলখিনি চাওকচোন হৌৱা আহি পালেহি হাতত মিঠাই লৈ আহিছে মোৰ হাজবেণ্ডে মায়ে বনোৱা ৰাইতা খাইছে মায়ে বহুত টেষ্টি ৰাইতা বনায় কেনেকুৱা হৈছে বৰ টেষ্টি বনায় দেই মই আপোনালোকৰ ৰেচিপি বেলেগ এদিন দিম চাওকচোন দেখিয়ে লোভ লাগি গৈছে ইমানেই টেষ্টি হৈছে তুমি আজি দাড়ি কাটি আহিবা নাই দাড়ি আৰু চুলি গোটেই মানুহজনক মই হুলিয়া চেঞ্জ কৰিব কৈছোঁ একেবাৰে দাড়ি চুলি কাটি আহিব বাই বাই হেল্ল' এভৰিৱান এতিয়া আমি নামঘৰলৈ যাবলৈ ৰেডি হ'লোঁ আৰু এয়া মেখেলা চাদৰ পিন্ধি মেলি ৰেডি হ'লোঁ আৰু এফালে শাহুমা আৰু মা বস্তুখিনি লৈ আহিছে আৰু এতিয়া লৰালৰিকৈ যাওঁ তাৰপাছত আকৌ আপোনালোকক তাত গৈ লগ পাই আছোঁ এয়া মা আমি এতিয়া যাওঁ লৰালৰিকৈ আমি ওলালোঁ নামঘৰলৈ মাহঁত গৈ আছে আৰু এতিয়া মই যাওঁ কেইটকা লাগিছে অপেন কৰি জনাব ওচৰতে আছে নামঘৰটো যিহেতু একেবাৰে ওচৰতে কাষতে লাগি আছে ৰৌৱা মাহঁত আগে আগে গৈ আছে এয়া মা হাই আৰু এফালে ৰ'ব শাহুমাক দেখাইছোঁ এয়া শাহুমা দুইগৰাকী আহি আছে ওচৰতে নামঘৰ আছে অলপ পাছত আকৌ লগ পাই আছোঁ আৰু এয়া নামঘৰ আহি পালোঁ নামঘৰ আহিয়ে নাম শুনি ইমানেই ভাল লাগিছে নহয় কি ক'ম আৰু নাম গাই ইমানেই ভাল লাগে আৰু এফালে মা আৰু শাহুমাই তামোল কাটি আছে পূৰা তামোল খাম আজি আৰু আমি দুইগৰাকীয়ে শাহুমা আৰু মই অলপকৈ ভিডিঅ' কৰিছোঁ যিহেতু মা অলপ কামত লাগি আছিলে আৰু আমাৰ শৰাই দিয়া হৈ গ'ল বাৰু আৰু এয়া চাওকচোন পৰিৱেশটো কি ধুনীয়া আৰু এতিয়া গধূলিয়ে হ'ব হ'ল ঘৰ আহি পালোঁ আৰু শাহুমায়ে মাৰ ফেভৰেট চিৰিয়েলখন চাই আছে বাৰু এয়া হৈছে তেজপাত ডালচেনি ইলাচি আৰু কি এইটো কিচমিচ মই সদায় নামবিলাক পাহৰোঁ আৰু এয়া কাজু আৰু জলকীয়া তিনিটা দিছে আপোনালোকে জ্বলা যদি খাব পাৰে ল'ব নহ'লে এইটো স্কিপ কৰি দিব আৰু এয়া গাজৰ কাটি লৈছে সৰু সৰুকৈ আৰু চাউল তিয়াই থৈছে পোলাওৰ কাৰণে আৰু আমাৰ চেফ পূৰা বিজি আৰু আমাৰ ৰান্ধনি এইগৰাকী যেতিয়াৰ পৰা ঘৰলৈ আহিছে ৰান্ধনি এইগৰাকী আৰু এইগৰাকী দুই এইগৰাকী চাৰ্জ কৰাত মোবাইলত খানা চাৰ্জ কৰে এইগৰাকী আৰু মানে হেৰি যোগালী যোগালী কাম কৰে পিঁয়াজ চিয়াজ কাটে নহয় নহয় মায়ে বনাই খুৱাই দে দিনৰ টিপটো মাৰ ৰাতিৰটো এই মাৰ কিন্তু ময়ো বনাই খুৱাইছোঁ বাৰু তাহাঁতকে অকল ঘৰুৱা নাই বাৰু যোগালী লগালগ ক'লেই আমুক কাটকচোন আমুক কৰকচোন বুলি আৰু আজি তাহাঁতৰ আমাৰ ঘৰত লাষ্ট মানে অহাকালি মাহঁত ঘৰলৈ গুচি যাব সেইটো কাৰণে আজি বনাইছে পোলাও আৰু হাঁহ মাংস আৰু চিকেন গ্ৰেভি ন মা হাঁহ মাংস বনালে নি কলডিল আৰু কুকুৰা মাংস টেষ্টি লাগিব খাই আৰু মায়ে কি বনাইছে চালাড মায়ে বনাইছে চালাড মায়ে ইলাচি চাহ বনাই খোৱালে গধূলি ভাল লাগিলে আজি খাই লৈছোঁ আৰু লাষ্ট কালিৰ পৰা মই বনাব লাগিব যে সেইটো কাৰণে
কেৰাহী নহয় কেইবাখনো লেতেৰা হ'ল, এতিয়া লাষ্টত এইটো কেৰাহী ল'ব লগা পৰিছে আৰু। আৰু এয়া আমাৰ বেচাৰা হাজবেণ্ড, আজি চুলি কাটি একেবাৰে মন লগাটো হৈ আহিছে, দাড়িও কাটি ল'লে, আৰু ইয়াত ঢোল বাজি আছে, কিবা পূজা হৈছে চাগে, কিবা একে ইমান গালি খোৱাৰ পাছত দিনত যে কৈছিলোঁ আহি কিনি চুলি কাটি ল'লে অফিচৰ পৰা আহোঁতে, আৰু এতিয়া ভাল লাগিছে, দাড়িও কাটি ল'লে। তো সেয়া একেলগ পূৰা ব্যস্ত, পূৰা কামত লাগিছে। পোলাও ৰেচিপিটো নিদিওঁ আপোনালোকক, বেলেগ এদিন বনাই দেখুৱাম, কাৰণ যিহেতু মাহঁতে বেয়া পায় ন ইমানকৈ ভিডিঅ' চিডিঅ'বিলাকত লাগি থাকিবলৈ, আৰু সেইটো কাৰণে ডিষ্টাৰ্ব নিদিওঁ, বেলেগ এদিন আপোনালোকক মই বনাই দেখুৱাম বাৰু, বা কেতিয়াবা মা বনোৱা ভিডিঅ' কৰি থৈ দিম, আপোনালোকক দিম বাৰু ৰেচিপিটো। আৰু তেনেহ'লে বনাই থাকক, অলপ পাছত আকৌ লগ পাই আছোঁ, একেবাৰে খোৱা টাইমত লগ পাম, কি কি বনাইছে দেখুৱাম। আমাৰ পাকঘৰটো চাৰিটা মানুহ, চাৰিটা মানুহ হৈ গৈছে আৰু একেবাৰে নুজৰিছে। আৰু এয়া আজি আমাৰ থালি, ভেজ পোলাও আৰু লোকেল মুৰ্গীৰ লগত কলডিল, আৰু এয়া হৈছে হাঁহৰ মাংসৰ গ্ৰেভি আৰু নেমু এটুকুৰা, আৰু মাছো আছিলে বাৰু। আৰু আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে।